দেওবাৰ দিনটো যদি আমি অকণমান ঘৰ ৰেষ্ট নকৰি আৰু আবেলি পৰত যদি ওলাই নাযাওঁ তেন্তে দেওবাৰ যেন ফিলটো নাহে, সেইকাৰণে আমি অকণমান সময় সুবিধা মিলি অকণমান ওলাই যাবলৈ চেষ্টা কৰোঁ। আৰু সেই ময়ো আজি ওলাই গ'লোঁ দেওবাৰ বুলি। চাওকচোন ক'লৈ গৈ আছোঁ মই। হেল এভৰিওৱান, মই ৰুবি, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আৰু আজি ছানডে, ছানডেত যদি আমি অকণমান ওলাই নাযাওঁ তে ছানডে ছানডেটো ফিলটো নহয়, সেইকাৰণে আমি ছানডে ভাবোঁ মানে যিমান পাৰোঁ ওলাই যাব চেষ্টা কৰোঁ, তেতিয়া মানে অকণমান মনটো ভাল লাগে। ব'লক আজি আমি ক'লেই যে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু ইফালে আমাৰ এইটো শুই আছে, ইয়াক এতিয়া আমি উঠাব লাগিব, এইটোত বহুত ডাঙৰ কাম হয়। আৰু কেনেকৈ যাওঁ আপোনালোকক দেখুৱাই আছোঁ। ইয়াক এয়া ইমান কষ্টকৈ দাঙি কৰি আনি আইতাকৰ গোচত দিছোঁ। এবাৰ দিওঁতে মানে উঠিয়ে গৈছিলে, তাৰপিছত কিবাকৈ বোলে আৰু আৰু আমি আৰামেৰে বহি লৈছোঁ। আকৌ শুৱাই লৈ এনেকৈ গৈ আছোঁ আৰু গাড়ী ষ্টাৰ্ট দিলে অলৰেডি। এতিয়া আমি আমাৰ কলনিৰ পৰা ওলাম আৰু এতিয়া আপোনালোকক বেক কেমেৰা কৰি দেখুৱাই আছোঁ। এয়া আমি কলনিৰ ভিতৰত থাকোঁ, ছিকিউৰিটি গাৰ্ড থাকে 24 hours আৰু এই গেট খুলি দিছে। আৰু এতিয়া আমি গৈ আছোঁ বাহিৰলৈ আৰু এনেকৈ আমি ওলাই পৰিলোঁ যাবলৈ। ছানডে যদি সঁচাকৈ এবাৰ ওলাই নাযাওঁ বহুত বেয়া লাগে মানে। আৰু এয়া চাওক ধাননি পথাৰ, সেউজীয়া সেউজীয়া, মনটোৱে বহুত ভাল লাগি যায় এইবোৰ দেখিলে আৰু মনবোৰ সতেজ লাগে আচলতে আছে। আৰু এনেকৈ আহি আহি আমি হাইৱে পালোঁহি, হাইৱে পাই আৰু অলপপুৰ আছে আমাৰ পাবলৈ, আমি যলৈ গৈ আছোঁ আচলতে। সূৰ্য ডুব যোৱাৰ সময়কণো বৰ ভাল লাগে, এয়া সময়কণ বৰ ভাল লাগে। আপোনালোকৰ কেনেকুৱা লাগে বাৰু কমেণ্ট কৰি জনাব। আৰু আমি ছানডেটো স্পেচিয়েল বনাবলৈ আহি গ'লোঁ, আমি এখন নাৰ্চাৰীলৈ। আৰু আমি ভাবিছোঁ অকণমান ঘৰতে ফ্লাৱাৰ গাৰ্ডেন কৰিম, ফুলৰ টাব অলৰেডি আছে। আৰু আমি এই গাৰ্ডেনখনৰ পৰা মানে নাৰ্চাৰীৰ পৰা আমি অলপ ফুল লৈ যাম, কাৰণ বহুত ভেৰাইটিছ ফুলৰ পুলি আছে, প্লাছ ফুল লাগি আছে। আমি ভাবিলোঁ ফুলৰ টাব ইনডোৰ প্লাণ্ট হওক আউটডোৰ প্লাণ্ট হওক ভেৰাইটিছ আছে, আমি ভাবিছোঁ ইয়াৰ পৰা লৈ যাম। সেইকাৰণে আমি দেখুৱাইছোঁ আপোনালোকক কি কি লৈ যাম আৰু কেনেকৈ লগাওঁগৈ সেয়া সকলো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছে। আৰু বৰ ধুনীয়াকৈ তেওঁলোকে এনেকৈ থৈছে, এয়া চাওক বৰ ধুনীয়াকৈ থৈছে। আৰু আমি ইয়াৰ পৰা এতিয়া ছিলেক্ট কৰিম, ভালকৈ চাই লৈছোঁ চাৰিওফালে কেনেকুৱা ধৰণৰ ফুল আছে কি নাই, আৰু সুধিছোঁ তেওঁলোকৰ তাত থকা কৰ্মচাৰীসকলক। আৰু আমাক দেখুৱায়ো আছে তেওঁলোকে, আৰু আমাক ইটো ছাইডে দেখুৱাবলৈ লৈ গৈছে। ইফালে আছে আপোনাৰ ডালিয়া ফুলৰ পুলি বোলে, ডালিয়া ফুলৰ পুলিবোৰ চাই লওঁ ভালকৈ। বৰষুণৰ কাৰণে এওঁলোকে এনেকৈ ঢাকি থয়। আৰু আমি এইবোৰ ছিলেক্ট কৰিলোঁ, মানে 4-5 ৰকমৰ ফুলৰ পুলি ল'লোঁ, বাছি ল'লোঁ। আৰু ইমান মৰম লাগিছে এইবোৰ দেখি পেলাই। আৰু ফাইনেলি মই গোটেইখিনি হেৰি কৰিলোঁ আৰু বাছি ল'লোঁ আৰু এইখিনি সামৰি ল'লোঁ ল'বলৈ। টোটেল 26 পুলি লৈছোঁ মই। অন্ধকাৰে হ'ল, আজিকালি বৰ সোনকালে ৰাতি হৈয়ে যায়, ঠাণ্ডা দিন পৰিছে। আৰু ভাবিলোঁ ঘৰৰ অকণমান বস্তু কিনিব লগা আছে, পাকঘৰৰ বস্তু। তেতিয়া এই মাৰ্টখনতে সোমাই গ'লোঁ আমি। এই মাৰ্টত সোমাই আমাৰ পাকঘৰৰ কিছুমান বস্তু ল'লোঁ, সৰু সুৰা বস্তুকে চাৰ্ফৰ পৰা আদি কৰি কলগেট ডেটল এইবোৰ ল'লোঁ। এয়া আছিল ঘৰৰ বজাৰ। আৰু তাতে আমাৰ ইউ ইফাল ইফাল ফুৰি চাই কৰি আছে,
বাহিৰত গলে কি লওঁ কি নলওঁ নিচিনা হৈ যায় লিষ্টৰ মানে বাহিৰত হৈ যায় কিছুমান বজাৰ কিন্তু ল'ব লগা নাথাকে সেয়াও ল'ব লগা নিচিনা হৈ যায় চপিং কৰিলে কিছু ভাল লাগি যায় দুটা দুটা সৰু সুৰা বস্তুকে হৈছে সেই আমাৰ বজাৰ এয়া মই বেগটোত টানা দেখি আমাৰ তাকো টানিবলৈ লাগে পাৰিছে আৰু লাহেকে হৈ গ'ল এতিয়া বিলিং টাইম হৈ গ'ল আমাৰ এতিয়া সেই বেগটো নিদিয়ে এতিয়া সি উঠাবলৈ সি এটা এটাকে কাউণ্ট কৰিবলৈ বহি লৈছে কাউণ্ট কৰিবলৈ আৰু ফাইনেলি আমাৰ এনেকৈ হৈছে সি আৰু সময় এতিয়া বিলিং কৰিব এনেকৈ শ্বপিং কৰি আচলতে ভালো লাগে তেওঁলোকৰ মানে মানুহবোৰ ভাল বিহেভ পাতিবোৰ ভালেই লাগে ইয়াতে শ্বপিং কৰিবলৈ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ যদিহে আপোনাৰ ভাল লাগিছে তেন্তে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে সেইসকলে প্লিজ ছাবস্ক্ৰাইব কৰিব থেংক ইউ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত আজিলৈ ইমানেই বাই বাই